এটি সহায়তায় আদরণি জনাই গান উত্তপন কমিটির কার্যকরী সভাপতি, ইয়াত আদরণি জনাই কারণে মই সদৌ আগবাঢ়ি জেলা ছাত্র সন্থার সভাপতি নিয়োগী নাম প্রথম কথা যে কলাগুরু বিষ্ণুপ্রসাদ রাভার যে চিন্তা যে কর্ম তাক নলবাৰী জেলাবাসী রাইজে হাতে কামে করে দেখাবলে আগবাড়িছে। প্রথম কথা ইয়াত সাংস্কৃতিক অভিবাদনের বিভিন্ন জাতি জনগোষ্ঠীর সাংস্কৃতিক কৃষ্টির জড়িয়ে সাংস্কৃতিক দলের কৃষ্টির জড়িয়ে সাংস্কৃতিক অভিবাদন প্রদান করে কলাগুরু বিষ্ণুপ্রসাদ রাভার চিন্তা আর কর্মক হাতে কামে প্রতিফলন ঘটালে। দ্বিতীয়তে এতিয়া উদ্বোধনী গীতত চারিটা ভাষা, অসমীয়া ভাষা, বড়ো ভাষা, ৰাভা ভাষা, কার্বি ভাষাত উদ্বোধনী গীত পরিবেশন করার ব্যবস্থা হয়েছে। তার লগেলগে আকো সাতটা ভাষাত আকো গীত পরিবেশন করব, অসমীয়া ভাষা, বড়ো ভাষা, ৰাভা ভাষা, মিচিং ভাষা, তিওয়া ভাষা, কার্বি ভাষা, গোয়ালপরিয়া ভাষা, সাতটা ভাষাত ইয়াত ৰাভা সংগীত পরিবেশন করব। কলাগুরু বিষ্ণুপ্রসাদ রাভার চিন্তাক হাতে কামে নলবাৰী জেলা বাসীয় এই সদৌকম ছাত্র সন্থার কেন্দ্রীয় অনুষ্ঠানত প্রতিফলন ঘটাবলে যে ব্যবস্থা ললে তার কারণে নলবাৰী জেলাবাসী রাইজক আমি জানাইছো অভিনন্দন, অভিনন্দন আর অভিনন্দন। ৰাভাদেৱে অসমীয়া জাতিটোক যেনেকৈ আগবঢ়াই লৈ যাব বিচাৰিছিল তাৰ আচলতে প্ৰাসংগিকতা আজিও আছে, কিন্তু চৰকাৰ বা ৰজাঘৰে সেই প্ৰাসংগিক কথা বতৰাবিলাকক প্ৰাসংগিক হিচাপে লৈ আগবাঢ়ি যাব বিচৰা নাই। যিজন ৰাভাদেৱে আচলতে নাঙল যাৰ মাটি তাৰ বুলি কৈছিল, যিজন ৰাভাদেৱে অসমীয়া মানুহক মাটিৰ অধিকাৰৰ কথা শিকাইছিল আৰু তাৰ ওলোটা এটা ছবি আজি পৰিলক্ষিত হয়। চৰকাৰে মানুহক বিনামূলীয়া চাউলেৰে চৰকাৰে মানুহক হিতাধিকাৰী বনাই আজি পংগু কৰিব বিচাৰিছে, কোঙা কৰিব বিচাৰিছে আৰু ৰাভাদেৱৰ সেই আদৰ সৰ্বত কৰি আগবাঢ়ি যাব বিচৰা নাই। ৰাভা এগৰাকী এনেকুৱা মানুহ যিগৰাকী আমাৰ অসমীয়া মানুহৰ অহংকাৰ, যিগৰাকী অসমীয়া মানুহৰ সপোন স্ৰষ্টা, যিগৰাকীয়ে অসমীয়া মানুহৰ উৰ্বৰা মস্তিষ্কৰ প্ৰমাণ সমগ্ৰ বিশ্বৰ আগত দিব বিচাৰিছিল। এগৰাকী ভাল খেলুৱৈ আছিল, এগৰাকী ভাল ছাত্ৰ আছিল, গল্পকাৰ আছিল, নৃত্যবিদ আছিল, এগৰাকী ভাল চিত্ৰকৰ আছিল, ৰাজনীতিবিদ আছিল, সমাজ সংস্কাৰক আছিল, খেতিয়ক আছিল, বনুৱা আছিল, অভিনেতা আছিল, বিপ্লৱী আছিল, কি নাছিল। গতিকে এইগৰাকী ৰাভাৰ আভাৰে আমাৰ উঠি অহা প্ৰজন্মই যাতে আগবাঢ়ি যাব পাৰে অনাগত দিনত, তার কারণে ৰাভাদেৱৰ আভা লৈ পেলাই আমি অসমৰ বিভিন্ন প্ৰান্তত এই অনুষ্ঠান আয়োজন কৰিছোঁ আৰু উঠি অহা প্ৰজন্মই ৰাভাৰ ওপৰত আলোচনা কৰক, ৰাভাৰ বিষয়ে গৱেষণা কৰক আৰু যাৰ কাৰণে আমি কৈছোঁ যে তেজপুৰত এটা ৰাভাদেৱৰ সাংস্কৃতিক সমন্বয় প্ৰকল্প বা সাংস্কৃতিক সংগ্ৰহালয় তাত নিৰ্মাণ কৰিব লাগে, য'ত ৰাভাদেৱৰ প্ৰতিটো সৃষ্টি, ৰাভাদেৱৰ প্ৰতিটো আভা তাত যাতে সংৰক্ষিত হৈ থাকে আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলে বিচৰাৰ লগে লগে সেই বিষয়বিলাক, সেই বস্তুবিলাক পাবৰ কাৰণে সক্ষম হয়। সন্থাৰ কেন্দ্ৰীয় বিষ্ণু ৰাভা দিৱস এবাৰ সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত নলবাৰী আঞ্চলিক ছাত্ৰ সন্থা আৰু ৰাইজৰ সহযোগত দুদিনীয়া কাৰ্যসূচীৰে নলবাৰীত আয়োজন কৰা হৈছে। প্ৰতিকূল বতৰকো নেওচি নলবাৰীবাসীৰ ৰাইজ শ ৰাইজ ওলাই আহিছে ইয়ালৈ, তেওঁলোকে বুকুৰ উমেৰে সৈতে অনুষ্ঠানটিক জীপাল কৰিছে, তাৰ কাৰণে নলবাৰীবাসীৰ ৰাইজলৈ আমি কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। আৰু মূল কথাটোৱে হৈছে যে বিষ্ণু ৰাভাৰ যি সংগ্ৰামী চিন্তা আছিলে, সাধাৰণ জনতাৰ হকে মাত মতাৰ চিন্তা, খাটি খোৱা চহা শ্ৰেণীৰ মানুহৰ কাৰণে কাম কৰাৰ চিন্তা, সেই চিন্তাকে সাৰোগত কৰি সদৌ অসম ছাত্ৰ সন্থায়ো সদায় কাম কৰি আহিছোঁ। আমাৰ মূল কথাটোৱে হৈছে জাতীয় জীৱনক শক্তিশালীভাৱে আগবঢ়াই লৈ যাব লাগে আৰু বিষ্ণু ৰাভাই যিধৰণেৰে তেখেত নিজেই হাজাৰ হাজাৰ বিঘা মাটিৰ গৰাকী আছিলে কিন্তু কোনোদিন পুঁজিপতিৰ দৰে আচৰণ নকৰিছিলে, সংসাৰী আছিলে, সংসাৰী থাকিও সন্ন্যাসীৰ দৰে ৰাইজৰ মাজত ঘূৰি ফুৰিছিলে, গতিকে এই ধৰণেৰে সমাজ সদায় ঊৰ্ধক, ৰাইজ সদায় ঊৰ্ধক যি চিন্তাৰে সৈতে বিষ্ণু ৰাভা পৰিচালিত হৈছিল, সেই চিন্তাৰে সৈতে সদৌ অসম ছাত্ৰ সন্থাও পৰিচালিত হৈ আছোঁ। আজি এই স্থানত উপস্থিত হৈ আমি এটা দাবী পুনৰ উত্থাপন কৰিব বিচাৰিম, যিটো কথা আমি ছাত্ৰ সন্থাই সদায় কৈ আহিছোঁ যে যিখন তেজপুৰত বিষ্ণু ৰাভাদেৱে তাত নিজৰ সৃষ্টিৰ অধিকাংশ সময় তাত অতিবাহিত কৰিছে, সেই তেজপুৰত বিষ্ণু ৰাভাদেৱৰ নামত
এটা সাংস্কৃতিক প্রকল্প স্থাপন করব লাগে আর তার সমান্তরালভাবে গুয়াহী বিশ্ববিদ্যালয় ডিব্রুগড় বিশ্ববিদ্যালয় কলাগুরু বিষ্ণুপ্রসাদ রাভার নামত আসন স্থাপন করব লাগে যাতে তখেতর সৃষ্টিরাজির তখেতর সমল সমূহর পরিকল্পিত সংরক্ষণ হয় প্রচার প্রসার ব্যবস্থা হয় আর নতুন প্রজন্মর লোকসকলে যাতে তেওঁর সৃষ্টিরাজিক লিরিকি বিদারি চায় দেখা পথের সঙ্গে আগবাড়ি যাব পারে তার কারণে তেওঁর নামত আসন প্রতিষ্ঠা করবলে ছাত্র সন্থায় দাবি জানাইছো।